তাইক বিয়া দিলে ঘৰখনৰ যে কি অৱস্থা হ'ব। তাই চাকৰিটো কৰি আছে বুলিহে ঘৰখন ভালেৰে চলি আছে। টকা 2000 ৰাখক, আপোনাৰ কামত আহিব। কিন্তু বোৱাৰী, পইচা মোক কিয় দিছা? আপোনাৰ কিবা সহায় হওক বুলিয়ে দিছোঁ। ভাৰ্গৱ আৰু ৰাজ দুয়োটাই আজিলৈকে মোক নক'ব লগা কোনো কামেই কৰা নাই, আৰু মই নাভাবোঁ এতিয়াও তেনে কিবা কাম কৰিব পাৰে বুলি। আৰাধনা আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 9:30 ৰঙত।